বাপৰে <laughs> এশ বছৰ জীয়াই থাক এশ বছৰ জীয়াই থাকে আমাৰ জেঠাই এতিয়া আশী বছৰ বয়স হ'ল আৰু এই আশী বছৰীয়া বয়স কেনেকৈ হৈছে তাকে আজি দেখুৱাবলৈ গৈ আছোঁ চৰিয়াটো আৰু কটাৰীখন লয় আশী বছৰ এশ বছৰ জীয়াই থাকিবলৈ হ'লে আমি কি খাব লাগিব গম পাইছনে নাইনা এইবিলাক এয়া হ'ল পক মৌ আমি সৰু ফুটকলা বুলি কওঁ গাঁও অঞ্চলত আৰু ইয়াত মানে বহুত বেছি ভিটামিন আছে আমাৰ জেঠাইহঁতে আমাৰ মাহঁতে আমাৰ আইতাহঁতক দেখি আহিছিলোঁ আগতে এইবিলাক চব্জি খুব খায় মানে আৰু খাবলৈও বহুত ভাল তাৰপাছত আৰু এটা হ'ল এইখিনি আগতে আপোনালোকে খাই পাইছেনে নাই নাজানো কৰ্কৰা ভাত বুলি কৈছিলোঁ আমি ক'লা ক'লা গুটি লাগে ইয়াৰ নামটো বিশেষকৈ কি হয় নাজানো কিন্তু এই পাতটো চাওক এই চব্জি মানে ভাজি খাবলৈ হ'লেও জোল চব্জি খাবলৈ হ'লেও বইল খাবৰ কাৰণে হ'লেও বহুত ভাল হয় কিন্তু লগাব নালাগে বাৰীত এনেই এনেই হৈ যায় এইখিনি মুখৰখিনিয়ে খাব মন আছে কোনখিনিয়ে এইখিনি এইখিনি খাব মন আছে সেইখিনি জেঠাই খুজিলে দিব নহয় আৰু এইফালে চাওক ইমান ধুনীয়াকৈ লফা শাক খুৱাই আছে কিন্তু বাৰীখন আমাৰ নহয় বাইহঁতৰহে এইবিলাক কিন্তু লগোৱা চব্জি নহয় নিজে নিজে উঠিছে এয়া হ'ল বগা পকমৌ তাৰপাছতে এইখিনি এয়া কৰ্কৰা ভাতৰ গছ পাতটো চেনি থৈ দিয়ক অকণমান টেঙা টেঙা হয় তাৰপাছত এয়া হ'ল কি হয় নেনা চেনি পোৱা এইটো জিলমিল এয়া হ'ল জিলমিল তাৰপাছত এয়া হ'ল বিলাহীৰ আগ বিলাহীৰ আগৰ জোল খাবলৈ বহুত মজা হয় মই যাওঁ কি খুৱাব লৈছোঁ এয়া এতিয়া আৰু এইফালে আনা নেনা দেখুৱাই দিছোঁ এশ বছৰত জীয়াই থাকিবলৈ হ'লে এয়া হ'ল কলা পগমৌ ক'লা ফুট ক'লা এইটো ইয়াৰ এইটো ক'লা ক'লা হয় এইবিলাক মানে বহুত টেষ্টি হয় মই কালি যে বইল খুৱাইছিলোঁ শাকখিনি ৰাতিপুৱা অঁ এক কেৰাহী শাক খাই দিলা অঁ এইবিলাকেতো আছিলে অ ইমান যে ধুনীয়াকৈ কচু পুলিখিনি ওলাইছে নহয় আৰু কচুত মানে বহুত বেছি ভিটামিন পোৱা যায় বাপৰে ইমানকৈ গোলাখিনি উভালি দিছোঁ কেলৈ গম পোৱা নাই নাইনা মাঘ মাহত বোলে মূলা খাব নাপায় সেইটো কাৰণে এইকেইটা মূলা চব্জি বনোৱা নাই কিন্তু মূলাখিনি কাটি মেলি শুকুৱাই থৈ দিম সেইখিনি হ'ব আচাৰ অ আৰু মায়ে কিন্তু মূলা আচাৰ বিৰাট ধুনীয়া বনায় দেই সঁচাই ন অ আচাৰৰ ভিতৰত মূলা আচাৰ চবতকে বেছি ভাল লাগে খাই বাৰীৰে মূলা খাওকচোন এনেকুৱা হৈছে আৰু মাটিবিলাক ইমান খাৰুৱা নহয় যে আৰু তাতে ইয়াত কোনো ধৰণৰ খাৰেই নাই দিয়া মানে একো গোবৰ খাৰো নাই এনেকে ডাইৰেক্টে তাৰপিছতে এইফালে কচু পুলি শাক পাচলি বুটলি পুটলি আনিলোঁ এনাহঁতক মাছৰ লগত খোৱাব আজি এনাহঁতক বহুত দিন হ'ল মাছ চাছ আনি খোৱা নাই আজি তাকে অকণমান আনি খুৱাম বুলি ভাবিছোঁ আৰু এনেকৈ এতিয়া মূলাখিনি ধুনীয়াকৈ আচাৰৰ কাৰণে কাটিব লাগিব মাঘ মাহত বোলে মূলা খাব নাপায় কিয় নাপায় সেই কথা নাজানো বহুতেই কয় আপোনালোকে কমেণ্টত জনাবচোন মূলা কিয় খাব নাপায় আৰু ভিডিঅ'টো বিশেষ নাই ইমানতে সমস্ত কৰিছোঁ ধন্যবাদ